নদীলৈ যাওঁ বহুত দিন হ'ল চেঁচা পানীত সাঁতোৰা নাই যাওঁনে আই মোৰ ৰাজকুমাৰীজনীও এজনী যাবলৈ মন গৈছে যদি যা আজি গোটেই দিনটো ফূৰ্তি কৰিম কিমান যে মজা লাগিব কিন্তু চাবি আকৌ অকলে নাযাবি লগত কাৰোবাক লৈ যা আৰু সোনকালে আহিবি দেই হ'ব হ'ব মোৰ কাৰণে আজিকালি ইমানকে চিন্তা কৰিবলৈ নালাগে নহয় আই মই আজিকালি ডাঙৰ হ'লো আৰু হাবি বাঘ ভালুক চবেই মোক চিনি পায় যা যা আয়ো ময়ো নদীলৈ নোযোৱা বহুত দিনেই হ'ল নহয় মোৰ হৈও সাঁতুৰি দিবি দুপাকমান দেই হিলিলা এইখিনি বাট আহিবলৈ মোক লগ এটা লাগেনে সেইখনেই নদীখন ওলাই আছে চকুৰ আগতে সৰুৰ পৰা এতিয়ালৈকে কিমান বাৰ অহা যোৱা কৰিলো এইফালেদি কিনো হৈছে ঘাঁহ বন্দালেও মোক চিনি পোৱা হ'লগে যাওঁ আজি ঠিকছে ফূৰ্তি কৰিমগে নদীত বল সেইফালে গৈ আছে এইজনীয়ে হিলিলা জাননে আমাৰ ৰাণীয়ে এইজনীকে ধৰি নিবলৈ কৈছে বল সোনকালে আজি এইজনীক নিবই লাগিব যেনেকে হ'লেও কালি নদীত থকা চবতকৈ ডাঙৰ মিছা মাছটো ৰাণীয়ে ধৰি নিবলৈ দিছিলে জাননে মই নিবলৈ নোৱাৰা দেখি যি পাত কাণতলীয়া চৰ দিলে কাণ এতিয়াও টিংটিঙাই আছে আৰু আজি যদি এইজনীক ধৰি নিবলৈ নোৱাৰো তেতিয়াহ'লেতো মাৰিয়েই পেলাব চাগে আমাৰ নদীত চেঁচা পানী মিঠা মিঠা চেঁচা পানী অহ কুন্তলা দুষ্মন্ত পুতলা হাতৰে আঙুঠি কতে হেৰুৱালা নৈতে গা ধুতে আঙুঠি হেৰালে মাছৰে পেটতে আঙুঠি ওলালে ঠাণ্ডা ঠাণ্ডা পানী মই জংঘলৰ ৰাণী মই হিলা হিলা ঐ জংঘলৰ ৰাণী তোৰ হ'লনে খেলি পানী পানী ঐ কোন তই ভালে ভালে আঁতৰি যা যোনে নহয় কিন্তু ভালে ভালে আঁতৰি যা নহ'লে কোন মই মহাৰাজ কি আচৰিত হিলিলাই এই গৈ এই আহিছো বুলি কৈছিলে কিন্তু ইমান পৰলৈকে অহা নাই মহাৰাজ সেয়া আমাৰ হিলিলাৰ মাত হিলিলা মোৰ আইজনী প্ৰহৰী সকলোকে তুৰন্তে মাতি দে মহাৰাজৰ আদেশ যা সোনকালে আমাৰ সৈন্য নিচেই কম হয়নে নহয় হয় বুলি ক হয় এটা সৈন্য বেলি ওলোৱা ফালে যা এটা সৈন্য বেলি মাৰ যোৱা ফালে যা আৰু বাকী থাকিলে দুটা এটা মোৰ আগফালে আৰু এটা মোৰ পিছফালে জয় হিলিলা ৰাজকুমাৰী জয় উলালা জয় হিলিলা ৰাজকুমাৰী জয় উলালা হিলিলা ঐ হিলিলা ও আই হিলিলা ঐ হিলিলা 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 ক'ত আছ মোৰ আই ৰাণী ৰাণী তুমি নেকান্দিবা হিলিলা হিলিলা মই গৈছো আই ৰাজকুমাৰী হিলিলা কি দেই ৰাজকুমাৰীক উদ্ধাৰ কৰিমেই উলা উলালা ডাঠি খুচি মাৰি দিম হিলিলাক ধৰি নিয়া কুকুৰ পানী কেইটাক ডাঠি খুচি মাৰি দিম মহাৰাজ মই গৈ আছো ৰাণীমা মই গৈ আছো হিলিলা ৰাজকুমাৰী হিলিলা কি দেই হিলিলা মোৰ আই কলৈ গলি হিলিলা আয়ো মোৰ হিলিলা জনীও কলৈ গলি মোৰ আই কোনে ধৰি নিলে ঐ হিলিলা ৰাণী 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 হিলিলা ক'ত ৰাণী ৰাণী তুমি ইয়াত বহি কান্দি আছা ৰাণী আমাৰ আইজনী ক'ত ৰাণী ৰাণী হিলিলা ক'ত মহাৰাজ আমাৰ আইজনী মিঠা নদীৰ চেঁচা পানীত গা ধুবলৈ আহিছিলে আমাৰ আইজনী নাই নদীত নাই আমাৰ আইজনী কোনোবাই ধৰি লৈ গ'ল কি ক'লে ৰাণীমা হিলিলাক ধৰি নিলে ৰাজকুমাৰীক কোনোবাই ধৰি নিলে উলা উলালা যোনে ধৰি নিলে জাঠি খুচি মাৰি দিম খুচি মাৰি দিম পিপি উলা উলালা জাঠি খুচি মাৰি দিম হিলিলা ৰাজকুমাৰী কি দেই
আইজনীও হিলিলা তোক মই অকলে নাহিবি বুলি কৈছিলো তই নুশুনিলি তোক কোনোবাই ধৰি লৈ গ'ল এই ছোৱালী তোৰ ইয়াত আগ চিঞৰিলেও নাহে বাঘ চিঞৰিলেও নাহে তই নিজৰ ঘৰতেই নাই আমাৰ ৰাণীয়ে ভাত খাই আছে শুকান মাছে তই বকে চিঞৰি নাথাকিবি খং উঠিব লাগিলে দিবহি খাওঁ খাওঁ ঐ চোৰ তই বেছি কথা নকবি তই মোক ইয়ালৈ কেলে ধৰি আনিলি চালা মূৰত চুলি নাইকিয়া টকৰা কোন তই আৰু কোন তহঁতৰ ৰাণী কোনো ৰাণী চানী চিনি নাপাওঁ মই তহঁতৰ ভালে ভালে মোক ঘৰত থৈ আহ ইমান খং এনেকুৱা খং দেখাই লাভ নাই বুজিলি চালা পোৱালি পোৱালি ছোৱালী টকৰা বুলি ক'বলৈ আহিলি খুচি পেলাম চিনি পোৱা নাই মোক কলৈ ধৰি আনিলে আই মোক কলৈ ধৰি আনিলে ৰাণী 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 তুমি নাকান্দিবা ৰাণী তুমি নাকান্দিবা হিলিলা আইজনীক আমি য'ৰ পৰা হ'লেও বিচাৰি আনিম ৰাণী আইজনী নাজানো মই যোৱা দিখে একো চিন চাবেই নাই নাপালো একো চিন চাবেই নাপালো ৰাজকুমাৰী কলৈ গ'ল মই একো নাজানো ভেলুৱা মেলুৱা পেটুৱা ইহঁত তিনিটা কলৈ গ'ল মহাৰাজ ৰাণীমা নাই নাপালো একোৱেই খবৰ নাপালো ক'তো নেদেখিলো মাতো নুশুনিলো চিন চাবেই নাপালো আমি তিনিওটা গৈ আমাৰ দেশৰ শেষ সীমা গৈ পালো তথাপিও নাপালো ৰাণীমা মহাৰাজ নাপালো মোৰ আইজনীও কলৈ গলি মোৰ হিলিলা আইজনীও মহাৰাজ য'ৰ পৰা যেনেকৈ হ'লেও আপুনি মোক মোৰ হিলিলাক আনি দিয়ক মই আপোনাক হাতযোৰ কৰিছোঁ মহাৰাজ মোৰ আইজনী নহ'লে মই থাকিবলৈ নোৱাৰোঁ মহাৰাজ মই জীয়াই নাথাকিম মহাৰাজ মোৰ আইজনীক য'ৰ পৰা যেনেকৈ হ'লেও আনি দিয়ক দেশত আগৰ দৰে সৈন্য সামন্ত নোহোৱা হ'ল দেশৰ শক্তি নোহোৱা হ'ল নৰিয়াত পৰি পৰি কিমান যে সৈন্য ঢুকালে কিছুমানে নিজৰ ইচ্ছামতে যলৈকে মন যায় গুচি গ'ল ৰাণী সঁচা কথা ক'বলৈ গ'লে আজিকালি মোৰ নিজকে ৰজা বুলি ক'বলৈও লাজ লগা হ'ল ৰজা হোৱাৰ মোৰ একো অধিকাৰেই নোহোৱা হ'ল আমাৰ দেশখন কি আছিলে আৰু আজি কি হৈ গ'ল আনকি মোৰ নিজৰ জীয়ৰী শত্ৰুৰ হাতৰ পৰা উদ্ধাৰ কৰি অনাৰ ক্ষমতাও মোৰ নোহোৱা হ'ল মহাৰাজ উপায় নোহোৱা নহয় উপায় আমাৰ হাতত মাত্ৰ এটাই আছে আমাৰ হিলিলাক উদ্ধাৰ কৰি আনিবলৈ তুমি কি উপায়ৰ কথা ভাবিছা ৰাণী গুটি কি ৰাজকুমাৰ গুটি মহাৰাজ মই ৰাজকুমাৰ গুটিৰ কথা কৈছোঁ আমাক এই সংকটৰ সময়ত ৰাজকুমাৰ গুটিৰ বাহিৰে আন কোনেও উদ্ধাৰ কৰিব নোৱাৰে যা সি আমাৰ মৰম চেনেহ কেতিয়াও পাহৰিব নোৱাৰে তাক সকলোবোৰ কথা ভাঙি পাতি বুজাই কবি আৰু সি বেলেগৰ কাৰণে নহ'লেও হিলিলাৰ কাৰণে আহিবই মোৰ বিশ্বাস আছে হ'ব ৰাণীমা আপুনি যেনেকৈ ক'বলৈ কৈছে মই তেনেকৈ ক'ম মহাৰাজ আহিছোঁ আৰু এটা কথা সি কিন্তু এতিয়া আমাৰ ৰাজকুমাৰ হৈ থকা নাই সি এতিয়া তাক মানুহৰ পোৱালি গুটি সেই হিচাপেও কথাবোৰ ভালদৰে কবি হ'ব ৰাণীমা হিলিলা ৰাজকুমাৰী কি জয় খেলিলো দে তহঁত দুটাই প্ৰথমতে কিন্তু চাবি আকৌ এবাৰ হাতৰ পৰা পোৱাৰ লগে লগে দুইটাই আৰু তাৰপিছত মই আৰু মনৰে খেলিম দেখিলি কেনেকুৱা ফাটা ফাটি দি আছো আজি দুইটাই আজি তোৰ চান্স নাই বেটা তই ছাইডত লাহেকে বহি কিনি চাই থাক কথা এটা হ'ল নহয় কি দে আকৌ দে বলো মাৰি থাক কথাও কৈ থাক না দে আকৌ মই ইয়াত আজি বল খেলি থাকিলে নহ'ব বুজিছ ঘৰলৈ গৈ গৰু পিটন খাব লাগিব পথাৰৰ পৰা মায়ে গৰুকেইটা লৈ যাবলৈ কৈছিলে পাহৰিছিলোৱেই তেতিয়াহ'লে যা দে তই আজি মই ননৰ লগতে খেলোঁ কাইলৈ তই মনৰ লগত খেলিবি দে বলটো দে নন আহি যা খেলা সময়তো শান্তি নাই পথাৰৰ পৰা গৰু নিবলৈ লাগে আজিয়ে যি নিম আৰু আজিৰ পৰা যিমান যি ক'লেও নিনিও দেউতা এনেই মোবাইলডাল চাই বহি থাকিব লৈ গ'লেহি হয় গৰুকেইটা গুটি ৰাজকুমাৰ লগ পাই গ'লো ৰাজকুমাৰ গুটি কি আই ঈশ্বৰ এইবাৰ
তেতিয়াহে মৰিলো